লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। মানৱ সমাজক ভুলুণ্ঠিত কৰা এক ঘটনা সংঘটিত হৈছে। এগৰাকী মুখবধিৰ যুৱতীক কামনাৰ বলি হৈছে। মুখবধিৰ যুৱতীগৰাকীক ধৰ্ষণৰ চেষ্টা চলালে একাংশ লম্পটে। সেই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। কামনাৰ বলি হ'ল এগৰাকী মুখবধিৰ যুৱতী। মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে এইখন অসম মুলুকত। 8 মাহৰ অন্তঃসত্ত্বা হৈ পৰিছে মুখবধিৰ যুৱতীগৰাকী। তাৰ পাছতে এটা চৰ্চা আৰম্ভ হৈছে। এই জঘন্য পাশৱিক ঘটনা সংঘটিত হৈছে নগাঁৱৰ ৰাঙলুৰ উৰিয়া গ্ৰান্তত। জিয়াউদ্দিন নামৰ লম্পটটোৰ কামনাৰ বলি হ'ল যুৱতীগৰাকী। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। অভিযোগ, হাবিলৈ নি জিয়াউদ্দিনে ধৰ্ষণ কৰিছিল মুখবধিৰ যুৱতীগৰাকীক আৰু জঘন্য ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল লম্পট জিয়াউদ্দিনে। ৰাঙলু থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে পৰিয়ালৰ লোকে। গোচৰৰ ভিত্তিত ইতিমধ্যে ৰাঙলু আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই পৰ্যন্ত জিয়াউদ্দিনক কিন্তু ধৰিবলৈ সক্ষম হোৱা নাই ৰাঙলু আৰক্ষী। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। মানৱ সমাজক ভুলুণ্ঠিত কৰা এক ঘটনা সংঘটিত হৈছে নগাঁৱত। জঘন্য ঘটনা সংঘটিত কৰিছে নগাঁৱৰ ৰাঙলুৰ জিয়াউদ্দিন নামৰ এটা লম্পটে। এগৰাকী মুখবধিৰ যুৱতীক ধৰ্ষণ কৰাৰ দৰে ঘটনা সংঘটিত হ'ল আৰু তাৰ পাছতেই এতিয়া 8 মাহৰ অন্তঃসত্ত্বা মুখবধিৰ যুৱতীগৰাকী। হাবিলৈ নি যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ অপচেষ্টা কৰিছিল আৰু তাৰ পাছতেই পৰিয়ালৰ লোকে বহু পলমকৈ লাভ কৰিছিল এই খবৰ। আৰু এই খবৰ লাভ কৰাৰ পাছতেই আৰক্ষীৰ কাষ চপা পৰিলক্ষিত হ'ল। আৰক্ষীৰ কাষ চপাৰ পাছতেই এতিয়া আৰক্ষীয়ে ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত অভিযুক্ত জিয়াউদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। বিচাৰ খোচাৰ অব্যাহত ৰাখিছে আৰক্ষীয়ে। মন্তব্য আছে টাইম এইটৰ দৰ্শকসকলক। প্ৰথমে এটা মন্তব্য শুনাই লৈছোঁ। কথা হৈছে এই মানুহজন আমাৰ এই গাঁৱৰ বৰ দুখীয়া পৰিয়ালৰ মানুহ। তেওঁৰ এজনী ছোৱালী আছে, ছোৱালীজনী বেঙা বুলি কি ক'ব, তাৰমানে মুখেৰে যিবোৰ কথা কয় সম্পূৰ্ণ ভাল মানুহ এজনে বুজি নাপায়। তাইৰ লগত যিবোৰ মানুহ থাকে, কাম কৰে বা উঠা বহা ঘূৰি থাকে, সিহঁতে কিন্তু বুজি পায়। বা ওচৰৰ এই তেওঁলোকৰ নিজৰ কাষতে যি ঘৰ আছে সিহঁতেও তাইৰ কথা বুজি পায়। এনেকৈ থকাত এই ছোৱালীজনী লাহে লাহে আমি ওচৰ চুবুৰীয়া বা আমাৰ আমি দেখাত ছোৱালীজনী খুব ক্ষীণাইছে। কেতিয়াবা দোকান পোহাৰলৈ গ'লে আমি তাইক সুধো ক'লৈ যাওঁ, এই দোকানলৈ যাব, এনেকৈ ইচাৰাটো কয়, মুখেৰেও কয়। তে দেখিছোঁ ছোৱালীজনী খুব ক্ষীণাইছে। ক্ষীণাই যোৱাৰ কাৰণে বাপেকক আমি ক'লোঁ যে ছোৱালীজনী অলপ হস্পিটেলত দেখুওৱাচোন কি হৈছে, অকণমান দেখুৱা, পেটৰ কমপ্লেইন থাকিব পাৰে, তাই খাবও ইচ্ছা নকৰে। তে আমাৰ কথামতে তে বাপেকে নি পেলাই ঘূৰাই পকাই হস্পিটেলত দেখুৱালে। চেকআপ টেকআপ কৰাৰ পিছত ঘূৰি আহে যেতিয়া আমি লগ পাই সুধিলোঁ, অঁ তুমি দেখুৱালানে, বোলে দেখুৱালে, কি কি হৈছে, কৈছে বোলে হৈছে মানে বৰ ডাঙৰ ঘটনা। মোক মাতি এদিন ক'লেও যে ছোৱালীজনী বোলে 7 মাহ হৈছে, আজি এমাহৰ 20 দিনৰ আগতেই 7 মাহ হৈছে। হা, এইটোতো ক'ত কেনেকৈ হ'ল, কি কথা, কি বতৰা, যিজনী ছোৱালী ঘৰতে থাকে, বেঙাবুৰুৱা মানুহ, এইখিনিতে এটা ফাৰ্ম আছে, ফাৰ্মটোতো কিবাকিবি কৰে, তে কেনেকৈ হ'ল, কি হ'ল, এই কথাটো যেতিয়া জনা বুজা কৰা হ'ল তেতিয়া তাইক সোধা হ'ল যে এইটো তোৰ কেনেকৈ হ'ল, কি হ'ল, সোধোঁতে এই তাই ক'লে এই কিবা ল'ৰাটোৰ নাম জিয়াউদ্দিন বোলে, জিয়াউদ্দিন, এই কাষতেই ঘৰটো, বাপেকৰ নাম উছমান, জিয়াউদ্দিন বোলে, এই জিয়াউদ্দিনে আনি পেলাই মাটি আনি এই এনেকুৱা সিহঁতৰ ঘৰৰ ওচৰতে সেয়া অকণমান কোণাতে দুপোহা নিচিনা এটুকুৰা জংঘল আছে, সেই জংঘলতে হেনো তাইৰ লগত এনেকুৱা কিছুমান অপকৰ্ম কৰি কৰিলে। তাৰপিছতে তাইৰ এই অৱস্থা, তুমি ইনফৰ্মেশ্যন এটা দি দিয়া হেৰিত আমাৰ ৰাঙলু থানাত, তেওঁ গৈ দিলে। তাৰপিছত এই ধৰণে কিছুদিন যোৱাৰ পিছত গ'ল, ভালেকেইদিন গ'ল, প্ৰায় 20-25 দিন মাহটোৱেই পূৰা হ'ল নেকি। তাৰপিছত আইচিত গৈ আমিয়েই ক'লোঁ যে ছাৰ এই ঘটনাটো কি হ'ল, কৈছে বোলে নহয় এই তাৰ পুতেকটো পলাই ফুৰে। মই কৈছোঁ বাপেকক আপুনি সোধক, বাপেকে পুতেকৰ কথা কিয় নাজানিব। তেওঁ বাপেকক সুধিলে কয় মই নাজানো, গতিকে মই কেছটো ওপৰলৈ পঠিয়াম, ওপৰলৈ পঠাম বুলি ক'লে। এতিয়া পঠালে নপঠালে সেইটো তেওঁলোকৰ কথা আৰু, এতিয়ালৈকে তেওঁলোকে পঠাইছোঁ বুলিয়েই কৈছে, আছামী এতিয়ালৈকে ধৰিব পৰা নাই। আজি 3-4 দিনমান আগতেও আমি গৈছিলোঁ, তেখেতে ক'লে যে বাপেককো লৈ গৈছিলে। মই তেখেতক এই কথাটো কৈ আহিছোঁ যে চাওক ঘটনাটো ক্ৰমান্বয়ে 7 মাহৰ পৰা আজি 8 মাহ পালেহি, ইতিমধ্যে তাই ডেলিভাৰী
হয়ে যাব। গতিকে ছোৱালীজনী কোনো ট্ৰিটমেণ্ট নাই, একেবাৰে দুখীয়া মানুহ, সিহঁতে নিজেই খাবলৈ নাপায়, ক'ৰপৰা ট্ৰিটমেণ্টটো কৰে কওক। তাৰপিছত সিহঁতে গৈ তেওঁ আই চি ইউ কিছু সহায় কৰিছে, বুট কোনো অলপ দেখালে নেকি ডাক্তৰক দেখুৱাই আনিছে, ইমানখিনিতেই কথাটো ৰৈ আছে। অভিযোগ হাবিলৈ নি জিয়াৰুদ্দিনে ধৰ্ষণ কৰিছিল মুখবধিৰ যুৱতীগৰাকীক, আৰু তাৰ পাছতে এতিয়া সম্প্ৰতি বিতৰ্ক আৰম্ভ হৈছে। জিয়াৰুদ্দিন নামৰ লম্পটটোৱে এনেধৰণৰ কুকাণ্ড সংঘটিত কৰি এতিয়া পলায়ন কৰিছে। ৰাঙলু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু এই পৰ্যন্ত জিয়াৰুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। পৰৱৰ্তী সময়ত এইগৰাকী মুখবধিৰ যুৱতীৰ কি অৱস্থা হ'ব সেই সন্দৰ্ভত এতিয়া কোনো ধৰণৰ কথাই ফাদিল কৰা নাই ভুক্তভোগী পৰিয়ালটোৱে, অথবা ভুক্তভোগী পৰিয়ালটোৰ লগত যি ঘটনা সংঘটিত হ'ল এই ঘটনাত জড়িত অভিযুক্তক কিন্তু এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা নাই। গ্ৰেপ্তাৰ যদি নহয় তেনেহ'লে এইগৰাকী মুখবধিৰ যুৱতীৰ ভৱিষ্যত কি হ'ব, তাক লৈ এতিয়া সমগ্ৰ বিষয়টো চৰ্চিত হৈ পৰিছে।